নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা আৰু আমাৰ এই বিশেষ অনুষ্ঠানলৈ সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক আমাৰ এই বিশেষ অনুষ্ঠান আমি অনুষ্ঠিত কৰিছো বিশ্ব শিশু দিৱসৰ দিনাখন হয় আজি বিশ্ব শিশু দিৱস আৰু আজিৰ দিনটোতে ৰাষ্ট্ৰসংঘৰ 1954 চনত শিশুসকলৰ অধিকাৰৰ যিখন চনত সেই চনতখন গৃহীত কৰা হৈছিল প্ৰিয় দৰ্শক আমাৰ শিশুসকলক যদি আমি এক সুস্থিৰ পৰিৱেশ নিদিওঁ তেওঁলোকক যদি এক সমাজ নিদিওঁ যি সমাজৰ যোগেদি তেওঁলোকে এজন সুনাগৰিক হ'ব পাৰে তেতিয়াহ'লে আমাৰ এই সমাজখন বিফল হ'ব আমাৰ উদ্দেশ্য হেয়াই আমি আমাৰ জ্যেষ্ঠজনে সমাজৰ প্ৰতিজন জ্যেষ্ঠ ব্যক্তিয়ে শিশুসকলক কিশোৰীসকলক এটা সুস্থ পৰিৱেশ দিয়াৰ দায়িত্ব পালন কৰিব লাগে আৰু এই উদ্দেশ্য লৈ বিশ্ব শিশু দিৱসৰ দিনা আমি এই অনুষ্ঠান অনুষ্ঠিত কৰিছো আমাৰ সৈতে সংযুক্ত হৈ আছে ইউনিসেফৰ বহুকেইজন স্থানীয় বিষয়ববী তাৰ সমান্তৰালকৈ আমাৰ সৈতে সংযুক্ত হৈ আছে অসমৰ বিভিন্ন প্ৰান্তৰ কেইগৰাকীমান কিশোৰী যিসকলে নিজৰ যি অভিজ্ঞতা বা এখন সুস্থ এখন সবল সমাজ শিশুসকলক দিবৰ কাৰণে কি কৰিব লাগে সেই কথা আমাৰ সন্মুখত তেওঁলোকে ক'ব বক্তব্য ৰাখিব আজি ৰকনি দেশৰ ধৰণী আৰু আজিৰ শিশু কালিলৈ দেশৰ নাগৰিক গতিকে মই পুনৰ কৈছো আজিৰ দিনটোত আমি সংকল্পবদ্ধ হোৱা হওক শিশুসকলক যাতে আমি এক সুস্থিৰ বাতাবৰণ দিব পাৰো যি বাতাবৰণৰ যোগেদি তেওঁলোকে কল্পনা কৰিব পাৰে তেওঁলোকে উৰিব পাৰে তেওঁলোকৰ যি জীৱনৰ লক্ষ্য সুস্থিৰ কৰি লৈছে সেই লক্ষ্যত উপনীত হ'ব প্ৰিয় দৰ্শক প্ৰথমতে মই চিনাকি কৰাই দিওঁ আমাৰ সৈতে সংযুক্ত হৈ আছে পূৰ্বী মালহোত্ৰা কমিউনিকেশ্যন স্পেচিয়েলিষ্ট ইউনিসেফ আমাৰ সৈতে সংযুক্ত হৈ আছে দীপক কুমাৰ ৰিজনেল ডাইৰেক্টৰ NSS উত্তৰ পূৰ্বাঞ্চল ৰিজন আৰু আমাৰ সৈতে সংযুক্ত হৈ আছে বহুকেইজন NSSৰ সদস্য মই তেওঁলোকক চিনাকি তেওঁলোকৰ পৰিচয়টো দিবলৈ অনুৰোধ জনাম আপুনি আপোনাৰ পৰিচয়টো দিয়ক নমস্কাৰ মোৰ নাম ইলিয়াছ হক মই প্ৰাগজ্যোতিষ মহাবিদ্যালয়ৰ তৃতীয় খান্নাক্ষৰ বাণিজ্যিক বিভাগৰ ছাত্ৰ প্ৰাগজ্যোতিষ মহাবিদ্যালয়ৰ ইলিয়াছ হক আপুনি আপোনাৰ পৰিচয়টো দিয়ক নমস্কাৰ মোৰ নাম দিব্যা দাস and I'm a student of Guwahati University and I'm currently pursuing my masters from Women's Studies Department দিব্যা from Guwahati University আপোনাৰ পৰিচয়টো জানিব বিচাৰিম নমস্কাৰ মোৰ নাম হিমাক্ষী চৌধুৰী মই কৰ্মশ্ৰী হিতেশ্বৰ শইকীয়া মহাবিদ্যালয়ৰ ইংৰাজী বিভাগৰ তৃতীয় ষান্মাসিকৰ ছাত্ৰী কৰ্মশ্ৰী হিতেশ্বৰ শইকীয়া মহাবিদ্যালয়ৰ হিমাক্ষী আপুনি পৰিচয়টো দিয়ক Namaskar, I am Sandhya Kumari and I am doing my BCom Honours degree from GS Lohia Girls College under Dibrugarh University. Dibrugarh University, Sandhya. আপোনাৰ পৰিচয়টো Namaskar, I am Subhash Basmatari from District Kokrajhar pursuing a bachelor's degree in economics from St. Anne's College. সুভাষ কোকৰাঝাৰৰ পৰা আপোনাৰ পৰিচয়টো জানিব বিচাৰিম নমস্কাৰ মোৰ নাম ৰেখা শৰ্মা আৰু মই উই ফাউণ্ডেশ্যনৰ লগত জড়িত আছোঁ আৰু আমি উই ফাউণ্ডেশ্যন ইউনিচেফৰ পাৰ্টনাৰ অৰ্গেনাইজেশ্যন হয় উই ফাউণ্ডেশ্যন হয় আপোনাৰ হয়তো কথা বতৰা পাতিম মই পোনে হিমাক্ষী আপোনাৰ ওচৰলৈ যাব বিচাৰিছোঁ আমি আজিৰ দিনটোত প্ৰথম যিটো বিষয় সেই বিষয়টোৰ আমাৰ আলোচনাৰ প্ৰথম বিষয়টো হৈছে কৰ্পৰেল পানিছমেণ্ট বিভিন্ন আইন আছে বা ৰাইট টু এডুকেশ্যনেও কিশোৰসকলক কৰ্পৰেল পানিছমেণ্ট অৰ্থাৎ তেওঁলোকক মানসিকভাৱে শাৰীৰিকভাৱে অত্যাচাৰ কৰাৰ যি এক প্ৰৱণতা আছে অভিভাৱকৰ মাজত বা সমাজত বা সমাজৰ জ্যেষ্ঠজনৰ মাজত বা শিক্ষকৰ মাজত সেয়া নিষিদ্ধ কৰিছে আমি শিশুসকলক কোনো ধৰণৰে কোনো প্ৰকাৰে শাৰীৰিকভাৱে অপদস্থ কৰিব নোৱাৰো বা মানসিকভাৱে তেওঁলোকক হেৰেছ কৰিব নোৱাৰো আপোনাৰ হিমাক্ষী এই সন্দৰ্ভত মন্তব্য জানিব বিচাৰিম আপুনি মোৰ প্ৰশ্নটো গম পাইছে হয় মই সেই আপোনাৰ মন্তব্য জানিব বিচাৰিম সচৰাচৰ আমাৰ সমাজত তেনে ধৰণৰ প্ৰৱণতা দেখা যায় এক শিশুৰ ভৱিষ্যত গঢ়িবৰ কাৰণে কিছু অভিভাৱক বা শিক্ষয়িত্ৰীয়ে তেওঁলোকক তেনে ধৰণে অপদস্থ কৰে ভাল হ'ব বুলি ভাবে কৰে কিন্তু গৈ পেলাই বেয়াটো হয়গে আপোনাৰ মন্তব্য কি আজিৰ এই বিশেষ দিনটো ধন্যবাদ হয় আমাৰ জীৱনত এনেকুৱা কি হয় আমাৰ মা দেউতা বা আমাৰ শিক্ষয়িত্ৰীয়ে আমাক ভালৰ কাৰণে ভাবে তেওঁলোকে আমাক কিছু মাৰধৰ কৰা আমাৰ দেখা যায় সৰু ল'ৰা ছোৱালীবোৰক মাৰধৰ কৰা দেখা যায় বা কিছুমানক মেণ্টেলিও খুব বেছি মানে প্ৰেছাৰ দিয়া হয় কিন্তু সেইটো সদায় মানে ভাল নহয় কিছুমানৰ ক্ষেত্ৰত এইটো মেণ্টেলি ডিপ্ৰেশ্যনতো যাব পাৰে এংজাইটি সদায় মানে কেতিয়াও ভাল নহয় জানো কেতিয়াও ভাল নহয় হয় এংজাইটি ডিপ্ৰেশ্যন এইবোৰ খুব মানে ফেচ কৰিবলগীয়া হয় সৰু ল'ৰা ছোৱালী হওক আৰু সেইবোৰ তেওঁলোকৰ বহুত ডাঙৰলৈকে থাকি যায় ফৰ এক্সাম্পল মই এটা কৈ আছোঁ আমাৰ মা দেউতাহঁতে আমাক কয় যে মানে তই এইটো হেৰিত যাই পঢ় সেইটো পঢ় এনেকুৱা কি হয় আমি কিছুমান মা দেউতাৰ প্ৰেছাৰৰ কাৰণে আমি কিছুমান নিবিচাৰাকেও আমি কিছুমান ছাবজেক্ট পঢ়িবলগীয়া হয় তেনেকুৱা সন্দৰ্ভত মোৰ লগৰ এজনীৰ এক্সপিৰিয়েঞ্চ মই ক'বলৈ বিচাৰিছোঁ
তাই ছায়েন্স পঢ়িবলৈ বিচৰা নাছিলে কিন্তু তাইক মানে খুব মানে জোৰজবস্তি মানে দেউতাকে ছায়েন্স ষ্ট্ৰীমত মানে পঢ়িবলৈ ক'লে আৰু তাই মানে নোৱাৰা হৈ গ'ল তাইৰ হেল্থ কমপ্লিকেশ্যনছো অলপ হৈ গ'ল আৰু তাই পঢ়িব নোৱাৰা হোৱাত তাই দেউতাকে মানে তাইক ব্লেম দিয়া যেতিয়া ষ্টাৰ্ট কৰিলে তাই কুৱেশ্যন বেক কৰোঁতে তেওঁ মানে তাইক মানে খুব বেয়াকৈ কৈছে কি তই মানে ইউ ডোণ্ট ডিজাৰ্ভ টু মানে ডটাৰ টু বি মাই ডটাৰ মই নিজে ছায়েন্স ষ্ট্ৰীমৰ আছিলোঁ বা এনেকুৱা ধৰণৰ কিছুমান মানে কোৱা হয় হয় মই আপুনি কি ক'ব বিচাৰিছোঁ মই বুজি পাইছোঁ সচৰাচৰ প্ৰিয় দৰ্শক দেখা যায় পিতৃ মাতৃয়ে নিজৰ সপোন পূৰাবলৈ সেই সপোনৰ বোজা নিজৰ শিশুক নিজৰ সন্তানক দি দিয়ে সেয়া কৰা উচিত নহয় সন্তানে কি বিচাৰিছে বা সন্তান কি দিশত পাৰ্গত সেই কথাটো পিতৃ মাতৃ অভিভাৱক বা সমাজৰ জ্যেষ্ঠজনে বা শিক্ষকে বুজাটো খুবেই প্ৰয়োজন আপোনাৰ সন্তানক যদি আপুনি ভালকৈ বুজে আৰু সন্তানক আপুনি ভালকৈ গ্ৰহ দিব পাৰিব আৰু সন্তানে যি সপোন দেখিছে সেই সপোন বাস্তৱায়িত কৰিব বিচাৰিব হিমাক্সে কৈছে বিজ্ঞান পঢ়িবলৈ সেই ছাত্ৰীগৰাকীয়ে বিচৰা নাছিলে সেই ছাত্ৰক বা সেই শিক্ষাৰ্থীগৰাকীয়ে যদি এজন ফুটবলাৰ হ'ব বিচাৰিছিল তাৰ উৎসাহ আমি জনাব লাগে মই ঠিকেই কৈছোঁ নহয় জানো আপোনালোকৰ পৰা মই শিকিবলৈ আহিছোঁ মই পোনে পূৰ্বী মালহোত্ৰা আপোনাৰ ওচৰলৈ যাব বিচাৰিম I would like to ask you UNICEF has taken up this initiative corporal punishment nahi hona chahiye awareness hona chahiye so briefly tell me about the entire project you have associated yourself with NSS so what are the steps you are taking to aware the people across the state Thank you for that question let me just begin with saying that we are working and we are working for young people in Assam, children and young people. And these issues that we are speaking about today have come from the young people. We stand for the rights of children and young people, and that is the reason why we are associating and working with them. We realize that there is a need for raising a lot of awareness not only among young people, but also all stakeholders who are related to them, who they spend so much time with, parents, their friends, their teachers, peers, or even elder siblings. They need to be aware that there are rights and there are violations of rights. And this is just a platform or an opportunity for them to speak about the violation of corporal punishment, what it means to violate their right, how it violates their right to full or potential that they can actually reach to. But corporal punishment, physical, whether verbal, whether mental, can actually hamper that development of the children. There is absolutely no evidence which says if I slap a child today, he or she would be disciplined tomorrow positively. In fact, there is evidence that it will hamper their cognitive development as well. And after a few years, when they do join the adulthood phase, they themselves may practice it moving forward. বৰ সঠিককৈ কৈছে পূৰ্বী মালহোত্ৰাই কোনো ধৰণৰ সাইন্টিফিক এভিডেন্সেছ নাই যাৰ যোগেদি প্ৰমাণ কৰিব পাৰি সন্তানক বা শিক্ষাৰ্থীক যদি আমি মাৰধৰ কৰোঁ সৰুকৈ এটা চৰু মাৰো সেই তাৰ যোগেদি শিক্ষাৰ্থীজনৰ ভৱিষ্যত উন্নত হ'ব বা শিক্ষাৰ্থীজন অনুশাসনৰ মাজেদি পৰিচালিত হ'ব তেনে ধৰণৰ কোনো বিজ্ঞানসন্মত তাৰ পৰিৱৰ্তে নেগেটিভ এফেক্ট হ'ব সেই ছাত্ৰজনে যেতিয়া তেওঁ ডাঙৰ হ'ব তেওঁ ভৱিষ্যতৰ ছাত্ৰ ছাত্ৰী সন্তানক বা নিজৰ সন্তানক তেনেকৈ মাৰধৰ কৰিব মই দীপক কুমাৰ आपके पास जाना चाहेंगे एनएसएस भी जुड़े हुए हैं पूरे प्रोग्राम में पहले एक सोच थी लोगों के बीच कि बच्चों को या स्टूडेंट्स को ऐसे कुछ फिजिकली असॉल्ट किया जाए तो वो बच्चे डिसिप्लिन होते हैं और अपनी जो पढ़ाई ठीक से करते हैं वो गलत कंसेप्ट था मैम ने बोला ऐसा देयर इज नो साइंटिफिक एविडेंस टू प्रूव दैट थियरी सो अभी सबसे बड़ा चैलेंज अपने पास है पेरेंट्स जो हैं दूर दराज इलाके के पेरेंट्स जो हैं और जो टीचर्स हैं उनको इसके बारे में अवेयर कैसे किया जाए हम लोग यहाँ शो कर रहे हैं जो भी देख रहे हैं वो शायद कुछ हम लोगों से या बच्चे से कुछ सीखेंगे लेकिन सोसाइटी एट लार्ज को कैसे सिखाया जाए So I can say that the NSS volunteer they are the asset for the society. Why I am saying that they are the asset? Because they are the captive educated youth who are in the field of the awareness, and there are a lot of social development programs where NSS volunteers are involved in the awareness campaign,
including the recent awareness on this Arunodaya scheme. They made the survey of the Arunodaya scheme as stated by our Honorable Chief Minister. He gave us the task to make a survey of the Arunodaya scheme, and they did a lot of work in that. The result will be coming, I think, within a month or two. Now, similarly, this on corporal punishment or on child rights or on cyberbullying, Ministry of Youth Affairs and Sports and UNICEF, they have signed an MOU, and there are 5 sectors, 5 different sectors are there. One of the sector is on the corporal punishment and the cyberbullying, which comes under the child rights. Now, these NSS volunteers, now they will be going to the field, and they will make the school teachers as well as the students aware on that what are the corporal punishment and what are the cyberbullying and what are the acts are there, so that they can go for the redressal mechanism. Redressal mechanism. Yeah. পুনৰ কাৰো চলে আহি মই সুভাষ আপোনাৰ পৰা জানিব বিচাৰিছোঁ ইতিমধ্যে দীপক ছাৰে ক'লে যে এনএছএছৰ যিসকল ভলণ্টিয়াৰ্ছ তেওঁলোক এছেট হয় তেওঁলোক বিভিন্ন স্থানলৈ যাব এৱেৰ কৰিব বুজি আছে মই কি কৈছোঁ Could you say in English? Okay. Deepak Kumar said NSS volunteers are asset to the society. They will initiate the program of awareing people out there in different areas across the state. Now I want to know from you, when you will go to the teachers, students, parents, etc., different stakeholders, so you will have to make them understand what is corporal punishment, what defines corporal punishment. Even if a small slap, sweet slap, that amounts to corporal punishment, right? So how will you go about it? The first thing I would suggest we would do is, like, we'll have interactive sessions in the colleges or in the schools, where amongst the volunteers, and after that we'll discuss about it, and we'll go to the villages and and conduct some programs on that. Okay, you programs on that, right? That's a better idea. মই ইলিয়াস আপোনাৰ ওচৰলৈ আহিব বিচাৰিম অসমৰ যদি আমি অসমৰ এক্সাম্পল লওঁ ইন কেছ অফ যদি অসমৰ কেছ ষ্টাডি লওঁ অসমৰ এনেকুৱা এখন স্কুল থাকিব পাৰে যিখন স্কুলত বিভিন্ন স্তৰৰ ছাত্ৰ ছাত্ৰী অধ্যয়ন কৰিবলৈ আহিব পাৰে সমাজৰ বিভিন্ন স্তৰৰ দৰিদ্ৰ শ্ৰেণীৰ ষ্টুডেণ্ট বা বিভিন্ন সমাজৰ বৰ্গৰ ছাত্ৰ ছাত্ৰী আহিব পাৰে আৰু বহুত সময়ত সেই ছাত্ৰ ছাত্ৰীসকলক শিক্ষকসকলে প্ৰতিজন ছাত্ৰ ছাত্ৰীক এককভাৱে যি ব্যৱহাৰ কৰাৰ যি এক প্ৰৱণতা সেই প্ৰৱণতা দেখা পোৱা নাযায় গতিকে আপোনালোকে সেই ক্ষেত্ৰত এতিয়া সুভাষে ক'লে যে আমি কনসাল্ট কৰিম তাৰপিছত সকলোৰে কথা বতৰা পাতি ষ্টেক হোল্ডাৰৰ সৈতে কথা বতৰা পাতি আগবাঢ়িম সেইটো ম্যাক্ৰো লেভেলত এটা বস্তু মাইক্ৰো লেভেলত আপোনালোকে যি উদ্দেশ্যৰে কাম আৰম্ভ কৰিব সেই উদ্দেশ্যত যাতে সফলতাৰে উপনীত হ'ব পাৰে তাৰ কাৰণে কেনেদৰে আগবঢ়াটো আপুনি ভাবে কাৰণ জটিলতা বহুত আছে কিন্তু নহয় জানো মই ভাবো যে আমাৰ গভৰ্ণমেণ্টে যে যেতিয়া গুণোৎসৱ পাতে যে স্কুলবিলাকত তাতে আমি কি কৰিব লাগে আমি কিশোৰী মেলা নামৰ এটা মেলা আমি কি কৰি দিব লাগে গভৰ্ণমেণ্টে যদি তাতে কিশোৰী মেলা দিয়ে তাতে আমি কিশোৰী মেলা তাতে আমি এনএছএছ ভলান্টিয়াৰ পৰা তাতে আমি কৰিব পাৰিম ইনভলভিং কৰি কিনে তাতে ড্ৰয়িং কম্পিটিশ্যন বা পেইণ্টিং কম্পিটিশ্যন বা ষ্ট্ৰীট প্লে তাতে আমি প্লে কৰি কিনে আমি ষ্টুডেণ্টবিলাকত তাতে কিডছবিলাকে তেওঁলোকৰ পেৰেণ্টছৰ লগত আহিব আইগেন তেওঁলোকে মেলাটো চাব কেনেকৈ কৰি অবজাৰ্ভ কৰে তাৰপৰা কেনেকৈ কৰি ওলাব পাৰে সেইটোৰ ওপৰত তেওঁলোকে মানে গুৰুত্ব দিব পাৰিব কাৰণ আজি আমি ভাবি আছোঁ পেৰেণ্টছবিলাকে কি কৰিছে ষ্টুডেণ্টবিলাকক মাৰি আছে ভাবিছে দিছ ইজ যে মানে ভালৰ কাৰণে মাৰি আছে কিন্তু ভালৰ কাৰণে নহয় কিন্তু মেটা এনালাইচিছ ষ্টাডি এটা পাব্লিছ কৰিছিল 2016ত তেওঁলোকে এনালাইজ কৰিছে যে 2 বছৰ বা 3 বছৰ ষ্টুডেণ্টক যিবিলাকক তেওঁলোকে কৰ্পৰেট পানিশমেণ্ট কৰিছে তেওঁলোকে আফটাৰ 30 ইয়াৰ্ছ তেওঁলোকে কি কৰিছে তে এগ্ৰেছিভ মুডত থাকিছে তেওঁলোকে ডাঙৰ হৈ কিনে তেওঁলোকে সেই মানুহবিলাকে আৰু সেই নিজৰ ষ্টুডেণ্টবিলাকক বা কিডছবিলাকক কি কৰিছে পানিশ কৰিছে আকৌ তেওঁলোকে মানে কাৰো লগত সমাজৰ লগত ভালকে বিহেভিয়াৰ কৰা নাই তাৰ কাৰণটো তেওঁ সৰুতে তেনেকৈ কৰ্পৰেট পানিশমেণ্টৰ শিকাৰ হৈছে সেইকাৰণে মানে আমাৰ কি হৈছে সৰুৰ পৰা যদি আমি পানিশমেণ্টৰ শিকাৰ হওঁ তেওঁলোকে আমি ভৱিষ্যতে আমি ফিউচাৰত আমি প্ৰব্লেম হয় কাৰণ আজি আমাৰ ইউথবিলাকে আজি আমাৰ জেনেৰেশ্যন আজি আমি ইউথবিলাকে যদি আমি ভালকৈ যদি সৰুৰ পৰা যদি ভালকৈ ভাল ব্যৱহাৰ নকৰোঁ তেতিয়াহ'লে আমি আমাৰ দেশখন কেনেকৈ কৰি মই আৰম্ভণিতে সেইটো কথা কৈছোঁ আমি আমাৰ সমাজৰ শিশুসকলক এক সুস্থিৰ পৰিৱেশ কিশোৰসকলক দিব লাগিব এক সুস্থিৰ বাতাবৰণ দিব লাগিব তেতিয়াহে কাইলৈ তেওঁলোক দেশৰ নাগৰিক
ভাল নাগৰিক হ'ব আৰু আপোনালোক সকলোৱে কৈছে এটা কথাত আমি সকলোৱে এগ্ৰি কৰিব লাগিব সৰুতে সন্তানক বা শিক্ষাৰ্থীক বা শিশু কিশোৰক যদি তেনে ধৰণৰ ফিজিক্যাল আসল কৰা হয় বা মেন্টাল প্ৰেছাৰ দিয়া হয় ইয়াৰ কোনো ফলাফল নাথাকে ভাল ভাবিও যদি কোনোবাই কৰে তাৰ যি ৰিজাল্ট সেই ৰিজাল্ট বেয়াই পোৱা হয় মই অকমান মাইক্ৰ লেভেলত জানিব বিচাৰিছো আপোনালোকক সেই দায়িত্ব অৰ্পণ কৰিব ইউনিসেফ বা NSS বা কোনে উত্তৰটো দি আপোনালোকে সিদ্ধান্ত লওক মই কৈছো সমস্যাটো বিৰাট জটিল আমাৰ সমাজৰ দূৰণিবতীয়া গাঁও এখনত এতিয়াও গাঁও এখনৰ স্কুলত এতিয়াও কৰ্পোৰেল পানিশমেন্টৰ সন্মুখীন হয় ছাত্ৰ ছাত্ৰীসকল কেতিয়াবা পৰোক্ষভাৱে কৰ্পোৰেল পানিশমেন্টৰ সন্মুখীন হয় উদাহৰণ যদি মই এটা উদাহৰণ দিব বিচাৰো কেতিয়াবা কোৱা হয় কোনোবা এজন ছাত্ৰ যদি পৰীক্ষাত ভাল ফলাফল নেদেখুৱায় অংকত নম্বৰ কম পালে 2 ঘণ্টা সূৰ্যৰ ৰশ্মিৰ তলত থিয় হ'বলৈ দিয়া বা আঁঠু কৰাই ৰখা ইত্যাদি কৰা হয় আৰু মানসিকভাৱেও বহুত হেঁচা প্ৰয়োগ কৰা হয় তই বিভিন্ন গৰু তই গাধ তই একো নোৱাৰ বা কম্পেয়াৰ কৰা হয় বেলেগ ছাত্ৰ ছাত্ৰীৰ বেলেগ ছাত্ৰ ছাত্ৰীৰ সৈতে সেইবোৰ নিৰ্মূল কৰাৰ উপায় কি মই আপোনালোকৰ পৰা জানিব বিচাৰিছো কোনে ক'ব So, first the solution है कि SMCs, school management committees, like they have been there from the beginning. They have always been there, but the problem is that like if I have to consider my school, I don't know like even if there was any SMC whether it was even functional or whether they were transparent with what they do. SMC school management committee right So they are actually a crucial component of a school. So like what I feel is that SMCs should like yes they should be there, they should be functional, they should be transparent, and SMC consists of three group of people: parents, communities and teachers. So parents should also be not just like they should be more than ever present in their children's lives, as well as communities. When we talk about communities, like communities can be the school where one community can be formed in the place itself where the school is situated, around the neighbors and everything. And another form of community can be clubs can be formed in the schools, like from students from 9 to 12 standard, like the senior students, they can form clubs, and through those clubs they can like conduct art competitions or cultural activities they can do, through which like students can find the medium to express what is going on in their lives. And through art and music actually we are able to express what we feel or what we go through. So ক্লাববোৰত ষ্টুডেন্ট খিনিয়ে নিজৰ জীৱনত কি হলে এক্সপ্ৰেছ কৰিব পাৰিব কিন্তু সবকৈ ডাঙৰ কথাটো হৈছে I want to know from all of you, like if someone has faced some assault from teachers, from parents, let's take the example of parents have assaulted for some reasons, it's good or bad, some reasons assaulted their children. So where would the children go for redressal, right? After all, the assault he or she faced from his or her parents, nijor deutak pitri matri purpose, which is essentially illegal, right? So if I talk about a redressal mechanism, they should have a redressal, they should have some platform where they can go and speak about it and ক'ত যাব আমি যেনেকৈ এটা ষ্টেজ পাইছোঁ এটা ক'বলৈ কাৰণে তেওঁলোকে যাতে এনেকৈ এটা ষ্টেজ পায় যাতে আমাৰ গভৰ্ণমেণ্ট ডাইৰেক্ট কমিউনিকেশ্যন হয় যাতে আমি যাতে য'ত যাব নালাগে য'ত যে কষ্টলি বা দেৰি হয় যেনে আমি পুলিচ ষ্টেচনত গ'লে তাতে আপোনাৰ বহুত ডাঙৰ এটা প্ৰচেছ হৈ যাব বা বেলেগত গ'লে বহুত ডাঙৰ এটা প্ৰচেছ হৈ যাব মানে প্ৰব্লেমটো হৈছে নিজৰ পিতৃ মাতৃৰ বিৰুদ্ধে কেনেকৈ যাব সন্তান পুলিচ ষ্টেচনত সেই ক্যাচ 22 সিচুৱেশ্যন এটা হ'ব ন সেইকাৰণে আমি ভাবিছোঁ যে গভৰ্ণমেণ্টে যে আমাক এটা ডাঙৰ এটা ষ্টেজ দিয়ে তাতে আমি ক'ব পাৰিম যেনে এনেকুৱা হৈছে ডাইৰেক্ট পেৰেণ্টছৰ ওপৰত ডাইৰেক্ট ক'ব নোৱাৰে পেৰেণ্টছ এটা যে ট্ৰেইনিং দিয়ে গভৰ্ণমেণ্টে আমাক ট্ৰেইনিং দিয়াৰ কথা কৈছোঁ মই চ' পেৰেণ্টছক যদি আমি এৱেৰ কৰোঁ তেতিয়াহ'লে ইয়াৰ চলিউশ্যন ল'ব পেৰেণ্টছে ইন ফিউচাৰ তেওঁলোকে নিজৰ সন্তানক তেনেধৰণে ট্ৰিট নকৰিব মেম আই জাষ্ট ৱান্ট টু এড সামথিং অন ইট I wanted to very quickly add to the point on parenting, good parenting actually. Our emphasis is always on prevention. It's not about creating a mechanism of reporting. So this is where I think the debate lies also. And where there are a number of trainings that happen for teachers, they happen for frontline workers, that would definitely be opportunities for parents to also, sometimes they probably are not aware. So that awareness needs to begin from
various platforms there are. We have the Gram Panchayat. We now are going to have Bal Sabhas in the Gram Panchayats as well. The school management committees is one. The children's clubs that they are talking about, they are supposed to be instituted in schools and they're supposed to be functioning. We have to use these opportunities to create a narrative on prevention rather than reporting. And where we are saying that yes, teachers need to be informed, we also are saying parents need to be informed. We are also saying young people need to be informed to actually spread awareness, not about reporting, about what are the mechanisms of preventing it primarily. Primarily, what is the mechanism preventing it? Moi Deepak Kumar ji, apunar পৰা সুধিব বিচাৰিম, it's a rat race out there. Everyone is running after career and parents are pushing their children. You know, go for this, become a doctor, become an engineer, become blah, blah, blah. So the social milieu is designed in such a way that, you know, parents are habituated to force their children for something which they dreamt of. So इस तरीके के माहौल में बच्चों के साथ, because he said parents should be made aware of such things. But again, the question is there's a rat race out there. Yeah. So what is the solution? ये आपने जो बताया बहुत ही अच्छा प्रश्न है. इसमें भी हमारा जो MOU जो साइन हुआ है उसमें भी एक है upskilling of the youth, right? Upskilling of young people. Upskilling of young people on 21st century skills. 21st century skills means life skills and digital skills. So many of our youth or many of the, you can say, the population, they are not aware of the life skill. What are the life skills? If you go, the WHO has suggested 10 life skills. If you see the first life skill, that is the self-awareness, to know your strengths and weaknesses. So parents are not aware of that. To analyze anything, you have to know your strengths and weaknesses. If I am good in mathematics and physics, then I can go for engineering. If I am very good in communication, then I can opt for some other program. But without assessing our strength, we are choosing our careers. बच्चों को मार के mentally harass करके life skill नहीं सिखाया जा सकता है. नहीं, बिल्कुल नहीं सिखाया जा सकता. That is the main point, right? Isn't it? मार के life skills नहीं सिखाया जा सकता है and force करके भी आप नहीं कर सकते हैं. Life skill जो है, life skill आपको करना पड़ेगा कि आपके पास strength क्या है. आपका यदि strength communication नहीं है, I cannot go for journalism. If I am good in mathematics and physics, yes, I can go for engineering or for any such subject. And so, that is the responsibility of community, elders, teachers, yes, parents. Now slowly it is coming. In many of the schools now, the life skill is, they have taken in many of the state as one of the chapter. So similarly, life skills can be taught, life skill can be a subject in a curriculum, not only in the schools but in the college also, so that they can, it will help in the career guidance also. Right, life skill শিকাব লাগে প্ৰদৰ্শক লাইফ স্কিল বৰ গুৰুত্বপূৰ্ণ কথা এটা দীপক কুমাৰ যে কৈছে লাইফ স্কিল আমাক শিকাব লাগে মই এটা বিৰতি ল'ব লাগিব বৰ এটা সংবেদনশীল বৰ গুৰুত্বপূৰ্ণ বিষয় বিৰতিৰ পিছত মই সাইবাৰ বুলিংৰ বিষয়ে কথা পাতিব বিচাৰিম ইন্টাৰনেটৰ মাধ্যমৰ যোগেদি কেনেদৰে হাৰাশাস্তি কৰা হয় শিশু কিশোৰীক বা যুৱচামক তেওঁলোকে কেনেকৈ এই সমস্যাটোৰ সন্মুখীন হয় বা ইয়াৰ সমাধান কি তাৰ সমান্তৰালকৈ কৰ্পোৰেট পানিশমেন্টৰ এটা প্ৰশ্ন থাকিব কিন্তু এই মুহূৰ্তত দৰ্শকক এটা বিৰতি ল'ব লাগিব শীঘ্ৰে ঘূৰি আহিম সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ গোৱালপাৰা বঙাইগাঁও জাগিৰোড যোৰহাট লখিমপুৰ নুমলীগড় পাঠশালা ৰঙিয়া পুৰণি গুদাম টিয়ক ওদালগুৰি ঢেকিয়াজুলি আৰু যে কত কি কৈ জানো শেষ কৰিব পাৰি আপোনাক দেখুৱাম আমি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ৰাস
ৰাসময় অসম নিউজ 18ৰ বিশেষ অনুষ্ঠান ৰাসময় অসমলৈ আপোনাক স্বাগতম তাহানিৰ পৰাই মাজুলীৰ ৰাসলীলাই অকল জিলা ৰাজ্য তথা দেশকে নহয় সমগ্ৰ বিশ্ববাসীক আকৰ্ষিত কৰি আহিছে তাৰে আঁত লৈ আৰম্ভ কৰিছো ৰাসময় অসম নৃত্যৰত চৰিত্ৰ শৰতৰ কোমলতা ভৰা স্নিগ্ধ জোনাকৰ কল্লোলিত ধ্বনিয়ে কঢ়িয়াইছে প্ৰেম প্ৰাচুৰ্যতাৰে ভৰা ভাগৱত প্ৰেমৰ প্ৰতিভূস্বৰূপ উৎসৱ শ্ৰী শ্ৰীকৃষ্ণৰ ৰাসলীলাৰ বতৰা মাজুলী লুইতৰ চেনেহিজী সত্ৰভূমি বৈষ্ণৱ ধৰ্মৰ প্ৰাণকেন্দ্ৰ মহাপুৰুষীয়া সত্ৰীয়া সংস্কৃতিৰ পীঠস্থান এনে ভক্তিভৰা মনোৰম পুণ্যভূমি মাজুলীত সৃষ্টিকৰ্তা শ্ৰীকৃষ্ণৰ জীৱন কাহিনীৰে ভৰা পবিত্ৰ ৰাস উৎসৱ অসমৰ ৰাজ্যৰ লগতে দেশী বিদেশী পৰ্যটকৰ বাবে ঘাই আকৰ্ষণ পৃথিৱীতে মাজুলীৰ ৰাসৰ সমাদৰ আছে ৰাসৰ সফল মঞ্চায়ন কলা কৌশলী শিল্পীসকলৰ নৃত্য গীত সুমধুৰ অভিনয় সংলাপ প্ৰক্ষেপণ মুখাশিল্পৰ ব্যৱহাৰ আকৰ্ষণীয় দৃশ্য সত্ৰ এইসমূহে যুগে যুগে মাজুলীৰ ৰাসত পূৰ্ণতা আৰু স্বীকৃতি দি আহিছে অসমত অতীজৰে প্ৰায় ৰাস পূৰ্ণিমাত ৰাস উৎসৱ পালন কৰা হয় দক্ষিণপাট সত্ৰৰ পিছতহে গড়মূৰ আউনীআটী বেঙেনা আটী কমলাবাৰী ভোগপুৰ আদি সত্ৰলৈ ৰাসৰ প্ৰসাৰ ঘটে এইডালচোন প্ৰকাণ্ড অজগৰ গোটে গোটে গিলুগিলুকে আছে আমি ইয়াত ইতিমধ্যে দেখিছোৱে অঘাসুৰ এই দেখিলেই ভয় লগা অঘাসুৰ ইতিমধ্যে খাওঁ খাওঁ মূৰ্তি লৈছে অঘাসুৰক দেখুৱাবলৈ চেষ্টা কৰিছো যিহেতু মাজুলীত মুখা শিল্পৰ বাবে বিখ্যাত আৰু এইটো অঘাসুৰে কাক খাওঁ এতিয়াই খাওঁ খাওঁ কৰিছে আমি অঘাসুৰৰ সেই পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিছো নিউজ 18ৰ দৰ্শকক ভয় লগা এক পৰিৱেশ অনুচৰ কংসৰ আমি আপোনাৰ পৰা যেহেতু অঘাসুৰৰ লগত আমি কথা পাতিম ওলাই অহাৰ পিছত এতিয়া বৰ ভয় লগা ৰূপ লৈছে এই মুহূৰ্তত আপোনাৰ পৰা জানিব বিচাৰিম অঘাসুৰৰ কথা আচলতে আমাৰ ৰাসটো হ'ল এটা মাজুলীৰ কাৰণে এটা ডাঙৰ উৎসৱ গতিকে ৰাসটোক লৈ আমাৰ বিশেষ মানে এটাই মানে আকৰ্ষিত হয় এই অঘাসুৰে যেনে ধৰক গোপবালকক গিলি পেলাই কৃষ্ণই বধ কৰিব গতিকে এইটো এটা আকৰ্ষণীয় কেন্দ্ৰবিন্দু হৈ পৰে অঘাসুৰটো এতিয়া যে পোৱালিটো খাই দিলে সেইটো পোৱালিটো কি হ'ব এইটো তেওঁ গিলিছে এইটো অঘাসুৰে গিলাৰ পিছত আৰু এইটো কৃষ্ণই বধ কৰিবই আকৌ সম্পূৰ্ণ তেওঁলোকে যি ধৰণে সোমাইছিলে সেইভাগে তেওঁলোকে ওলাই ইয়াতে নৃসিংহ মুৰাৰী তাত আছে আমি তেওঁলোকৰ বিষয়ে গোটেইখিনি কথা আমি জানিবলৈ চেষ্টা কৰিম লগতে মুখা শিল্পৰ বাবে বিখ্যাত মাজুলীখনত সুন্দৰভাৱে আড়ম্বৰপূৰ্ণভাৱে ইয়াত সজাই তোলা হৈছে যিসকলে এতিয়া সময়ৰ বাবে তেওঁলোকে সেই সময়ত হয়তো চাব নোৱাৰিব তেওঁলোকে এই মুহূৰ্তত চাব পাৰিব নৃসিংহ মুৰাৰী তেওঁৰ বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম তেখেত আমাৰ সৈতে উপস্থিত আছে এই মুহূৰ্তত আমি দৃশ্যও দেখুৱাই যাম সমান্তৰালকৈ আমি এই বিষয়ে জানিব বিচাৰিম আৰু প্ৰতিটো মুখাৰ সৈতে অকণমান চিনাকি হ'ব চেষ্টা কৰিম আমাৰ ইয়াৰ হ'ল গুৰুজনাৰ সৃষ্টি মুখা কলা এই মুখা কলাটো আমি বিভিন্ন ভাওনাত বিশেষকৈ ব্যৱহাৰ হয় যেনে ধৰক এতিয়া বিশেষকৈ ৰাসতো ডাঙৰ ডাঙৰ মুখা ব্যৱহাৰ হয় তাৰপিছত ৰামায়ণ কাহিনীত আহিব মহাভাৰতৰ কাহিনী
এইবিলাক নাটকত যিবিলাক ধৰক যিখন নাটকত যিটো মুখা ব্যৱহাৰ হয় সেই মুখাখিনি আমি ইয়াত সজাই ৰাখিছোঁ আমাৰ এই মিউজিয়ামত গতিকে ধৰক এয়া নৰসিংহ অৱতাৰ এয়া নৃসিংহ যাত্ৰা ভাওনাৰ এয়া নৃসিংহ ৰূপ লৈছে এয়া বৰ মুখা বুলি কয় তাৰপিছত এয়াও নৰসিংহ লটকাই মুখা বাকী এইবিলাক ৰাৱণৰ আছে আমাৰ তেজপুৰৰ ৰজা বান ৰজা আছে এইটো হ'ল এটা কেৰেক্টাৰ আপোনালোকে এইটো গম পাইছে এইটো এটা ৰামায়ণ কাহিনী এইটো মোৰ নাই এইটো বুকুতে চকু বুকুতে নাক বুকুতে কাণ এই বুকুতে চকু বুকুতে নাক বুকুতে কাণ প্ৰভাসক দেৱপ্ৰভাসে দেখুৱাইছে বুকুতে চকু বুকুতে কাণ বুকুতে নাক সঁচাকৈ বৰ ভয় লগা আৰু দাঁত পাৰিও সঁচাকৈ জীৱন্ত ৰূপ দিবলৈ চেষ্টা কৰে মুখাশিল্পই মাজুলীখনৰ সেইবাবে বিখ্যাত আৰু চামগুৰি সত্ৰ সেয়া প্ৰত্যেকবাৰে কৰি আহিছে ব্যতিক্ৰম কোনোবাৰে হোৱা নাই আমি এই বিষয়টোৰ বিষয়ে জানিব বিচাৰিম যিহেতু সকলোৱে জানিব বিচাৰিব এই মুহূৰ্তত নিশ্চয় এইটো হ'ল ৰামায়ণ কাহিনী যেতিয়া সীতাক ৰাৱণে হৰণ কৰি লৈ গৈছিলে তেতিয়া ৰাম লক্ষ্মণেতো সীতাক বিচাৰি বনত ঘূৰি ফুৰিছিলে বনত যাওঁতে যাওঁতে এই ৰাক্ষসটোৱে তেওঁক লগ পাইছিলে এইটো আপোনাৰ যেতিয়া ৰাম লক্ষ্মণ গৈ আছে ই পাছফালৰ পৰা আগচি ধৰিছিলে হাতকেইটা দীঘলৈ গৈ আছিলে এপাকত ৰামে ঘূৰি চাই দেখিলে নহয় এইটো ক'ব হেৰি আপোনাৰ ৰাক্ষস তেতিয়া লক্ষ্মণক ক'লে কি কৰিব বোলে ইয়াৰ হাতটো কাটি দিয়া ইয়াৰ হাতটো টুকুৰা টুকুৰা কাটি দিলে আৰু তেতিয়া তেওঁ ৰামৰ হাতত মুক্তি পালে তেওঁ শাপগ্ৰস্ত হৈ আছিলে সেইটো হ'ল কবন্ধৰ ৰাক্ষস এনেই মানুহে কণভূত বুলি কয় আৰু এয়াই হৈছে আমাৰ ৰাৱণ আমাৰ ৰাৱণৰ আমার রাস্তা আমার গাড়ি কুমার ইলেকট্রিক রিক্সা চলে ज्यादा अच्छी कमाई का वादा Kumar Engineering, exceeding expectations. নমস্কাৰ প্ৰিয় দৰ্শক বিৰতিৰ পিছত সকলোকে পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক আমি আসাম তৰুণীৰ সৈতে কথা পাতি আছিলোঁ বহু গুৰুত্বপূৰ্ণ এটা বিষয় আমি কথা পাতিলোঁ কৰ্পৰেল পানিছমেণ্ট ছাত্ৰ ছাত্ৰীসকলক যি এক অপদস্থ কৰা শাৰীৰিকভাৱে মানসিকভাৱে হেৰাস কৰা যি প্ৰৱণতা সেই সন্দৰ্ভত কথা পাতিলোঁ এইবাৰ আৰু এক অন্যতম গুৰুত্বপূৰ্ণ বিষয় সেইটো হৈছে চাইবাৰ বুলিং ইণ্টাৰনেট সহজতে উপলব্ধ আজি সকলোৰে হাতত ইণ্টাৰনেট আৰু সকলোৰে হাতত মোবাইল ফোন আৰু কোভিডৰ সময়ত যি লকডাউন হৈছিল সেই লকডাউনৰ সময়তো ছাত্ৰ ছাত্ৰীসকলৰ হাতলৈও মোবাইল ফোন গ'ল আৰু মোবাইল ফোনৰ যোগেদি তেওঁলোকে ঘৰতে যি অধ্যয়ন সেই অধ্যয়ন আৰম্ভ কৰিলে কিন্তু দেখা পোৱা যায় প্ৰিয় দৰ্শক সেই ইণ্টাৰনেটৰ মাধ্যমেৰে আজিৰ ছাত্ৰ ছাত্ৰী কিশোৰী তৰুণীসকল সন্মুখীন হয় বিভিন্ন হেৰাছমেণ্টৰ চাইবাৰ বুলিঙৰ কেতিয়াবা এনেকুৱা হ'ব পাৰে ফেচবুকত কিবা এখন ফটো তেওঁলোকে আপলোড কৰিছে কাৰণ 13 বছৰৰ ওপৰতে ফেচবুকৰ একাউণ্ট খুলিব পাৰি নহয় জানো উই কেন হেভ আ ফেচবুক একাউণ্ট when you are 13 year old so খুলিব পাৰে গতিকে সেই ফটোখনো বহু সময়ত ব্যৱহৃত হৈছে দুষ্ট চক্ৰৰ হাতত পৰিছে তেওঁলোকে সেই ফটোখনক লৈ বিভিন্ন ধৰণৰ মিস ইউজ সেই ফটোবোৰক কৰিছে গতিকে ইয়াৰ পৰিত্ৰাণ কি কেনেকৈ ইয়াৰ সলিউশন পাব পাৰি কেনেকৈ আমাৰ যুৱ সমাজক ছাত্ৰ ছাত্ৰীক শিশুসকলক এই চাইবাৰ বুলিৰ পৰা আমি ৰক্ষা কৰিব পাৰোঁ সেই সন্দৰ্ভত মই আলোচনা কৰিম আমাৰ সৈতে সংযুক্ত হৈছে পূৰ্বী মালহোত্ৰা দীপক কুমাৰ তেওঁলোক বিৰতিৰ আগৰ যিটো সেগমেন্ট তেতিয়াৰ পৰা সংযুক্ত হৈ আছিল নতুন আসাম তৰুণী আমাৰ সৈতে সংযুক্ত হৈ আছে কুইকলি মই ইন্ট্ৰোডাকশন সকলোৰ পৰা ল'ব বিচাৰিম তাৰ পিছত আমি আলোচনা মাজলৈ যাম Hello everyone, I am Vanshika Agarwal from Tinsukia and I study in GS Girls College. মই আহিম তাৰ পিছত সকলোৰে মই কুইকলি এটা পৰিচয় লৈ ল'ব বিচাৰিম নমস্কাৰ মোৰ নাম বৰিশ কাশ্যপ মই বিবৰুৱা মহাবিদ্যালয়ৰ ইতিহাস বিভাগৰ তৃতীয় ষান্মাসিকৰ ছাত্ৰ হিষ্ট্ৰী Namaste, I'm Vanshika Verma and I'm from Tinsukia. I study in GS Girls College. Vanshika, দুইজনী Vanshika Tinsukia, দুগৰাকী Vanshika Tinsukia. Okay. Myself, Julita Toppo, pursuing my graduation under Borderland University at St. Anne's College. Borderland University, অধ্যয়ন কৰি আছে হয় Hello, myself Imtaz Hussain. I am from Dibrugarh University, currently pursuing BBA. Okay. ৰেখা জি আমাৰ সৈতে সংযুক্ত হৈ আছিল আগৰটো আলোচনাৰ প্ৰায় মই পুনে Vanshika I would like to ask you cyberbullying did you face cyberbullying in your life till now Yes, I have faced cyberbullying in my life. So I'll begin with what happened with me. So all of us, we use social media platforms of some form or the other. So likewise, I also use a platform called Instagram, which we all are very familiar with. So what happened was 1-2 years ago, I posted a picture of mine on the platform and I started receiving message requests from a guy. And hi, hello and everything. And upon ignoring him, I received a picture of his private body part, which was really very disturbing for me because I did not know what to do and this was very weird feeling. So yeah, I experienced cyberbullying and other than that also there are various things which keeps on happening normally in my day-to-day life and I'm sure it happens with everybody else. Yes, it happens with everyone. যি সকল দৰ্শকে শুনি আছে হাজাৰ যুৱতী তেনে ধৰণৰ যুৱতী আছে সেই যুৱতীসকল এনে ধৰণৰ চাইবাৰ বুলিঙৰ সন্মুখীন হয় যি ব্যাখ্যা Vanshika আগবঢ়াই আছে সো কি কৰিলে আপুনি what did you do
So at that time, I did not know what to do about it because honestly, I was not very aware of what needed to be done. Okay, I reported that account and blocked it, but I thought that something else needed to be done, so I talked to my parents about it. And what happened was, I did not know why they reacted that way. Maybe it's because of not being aware of the fact. What happened, they asked me to not stop posting pictures of myself on the internet. So here what happened was, I was asked to not do something. So my freedom was being compromised with instead of taking action on the thing. So I think there's a problem that parents in general, not just my parents, most of the parents in general, they do not have basic idea of what is happening with the children's lives, especially social media ke around. Is this amount of victim shaming? Does this amount to victim shaming? Like your parents advised you to not to do Instagram instead of advising you to go to the cop and file a complaint. Like they put down us on you, right? So do not use it. Why are you using it? Do not post your picture. What is the point posting pictures out there? Is it? Yeah, I think the main focus was on preventing, on asking me to prevent something from happening instead of taking action on the thing. Okay. I think that was what happened. Maybe it's because of not being aware of the thing, what actions can be taken. And not just my parents, I think many parents in general, they do not have idea of what steps can be taken. So I think there's really important that parents should be made aware, parents and children also, they should be made aware that how such problems can be solved. There are various things, the point is how such problems can be solved. Julita, right? Julita, মই আপোনাৰ ওচৰলৈ যাব বিচাৰিম। এই যিটো সমস্যাৰ কথা বাংশিকাই ক'লে অসমীয়া বুজি পাই আছে? Okay, no problem. You understood what Banshika said, right? Yes. She faced a problem which is, I think, is faced by many women in the country, right? And when she approached her parents, their parents said, do not post pictures on Instagram. But that cannot be the solution. So she said her parents may not be aware of the entire thing because obviously her parents are a digital immigrant, you know, and she is born in a digital ecosystem. So what do you think about it? How we make our parents aware? Because not using Instagram, not using Facebook is not a solution because her independence, her freedom is compromised by doing that, you know. So at the same time, we cannot make her face such kind of bullying every other day, isn't it? So what is the way out, you think, Julita? I guess mass awareness is mostly it's very important, and through social media platforms, and just like today I got opportunity, I mean we NSS volunteers got opportunity to come in front of media and tell what it is and express our experience, how we got. So if this kind of opportunity we get more, so it will be more easier for parents to learn and teach their children about the consequences that is taking place through online, and warn them about not to criticize someone for how they look or appear, or not to judge someone on basis of. Yes, you talking about body shaming. Body shaming is rampant. Eta kotha to hoise Julitai kole, Julita said we need to create mass awareness, yes. Right? The point is, why don't we start from our home? Why don't you go to your parents and teach them, you know, make them aware? Enekwa to koribo pari koasun. Tumar naam to asile? Imtaz. Hoy mass awareness or kotha koise tumalok kobat gola meeting patila that shiক্ষক ahil stakeholders they came, teachers they came, students they came, or probably parents they came. So you gave lectures, you gave some presentations. Why don't we start from our home? अपने माता पिता को हम लोग ही सिखाएं. Exactly. ये चीज़ ये है. হয় আপুনি ঠিকে কৈছে because আমাৰ সব পেৰেণ্টছ বিলাক আগৰ জেনেৰেশ্যনছৰ হয় সো তেখেতলোক যেতিয়া আছিল মানে হয় they were students when they were children তো তেতিয়া ইন্টাৰনেট মকৈছো they are digital immigrant মকৈছো হয় তো তেখেতলোক কি হৈছে এতিয়া আমি ইন্টাৰনেটত আছো তো পেৰেণ্টছ বিলাকে ভাবে যে বহুত বেয়া প্লেটফৰ্ম এটা হয় তেখেতলোকৰ মাইণ্ডছেটটো এনেকুৱা হৈ আছে যে ইন্টাৰনেট থকা মানে বা ইনষ্টাগ্ৰামত বা ফেচবুকত হওক তাত থকাটো মানে এটা বেয়া কাম লাইক ইটছ এ ক্ৰাইম তেখেতলোকৰ মানে থিংকিং ব্লাক এনেকুৱা হৈ যায় তো থকাৰ কাৰণে ৰোট এনেকুৱা হৈছে এক্স্যাক্টলি এটা কি আমি ষ্টুডেন্ট ধৰিলো মোৰ মা পাপা হয় তেতিয়া মই মাহঁতক যে ক'ব নোৱাৰো যে মা এটো নহয় এনেকে কাৰণ আমাকে উল্টাই ক'ব তহঁতি বেছি জানো নেকি আমিহে জানো উই আৰ এল্ডাৰ দেন ইউ সো হেনেকে ক'বলৈ যায় ন তো তেতিয়া কি হয় আমি যদি এনএসএস ভলান্টিয়াৰ্স লাইক মই মোৰ পেৰেণ্টছক গৈ ক'ব নোৱাৰো ইটস ইম্পসিবল মই পেৰেণ্টছক মই ক'ব নোৱাৰো আপুনি এৰ পেৰেণ্টছৰ গৈছে আপোনাৰ পেৰেণ্টছৰ এইটো ক'ব বিচাৰিছে মই তেখেতৰ পেৰেণ্টছক গৈ ক'ব পাৰিম যে এনেকে নহয় আন্টি এনেকে কাৰণ বিকজ মই তেখেতৰ ফ্ৰেণ্ড হৈ যাব পাৰিম বিকজ মই NSS volunteer হিচাপে যাম not as their children so as a that way we can convey okay এটো বৰ ধুনিয়া কথা কৈছে মই এটা বস্তু এড কৰিব বিচাৰিছো
মাছ এৱেৰনেছৰ কিয় কথা কোৱা গৈছে চাওক মই হেতুক মানে বেয়া বুলি কোৱা নাই যে কৰক মাছ এৱেৰনেছ মই কৈছো ঘৰৰ পৰা আৰম্ভ কৰিব পাৰে ঘৰৰ পৰা আৰম্ভ কৰিবলৈ একচুৱেলি দ্য প্ৰব্লেম ইজ আমাৰ এইকেইজন ভলেণ্টিয়াৰ্ছ এৱেৰ্ড হয় আৰু বহুত আছে যোনে এৱেৰ্ড বাট বহুত আছে ল'ৰা ছোৱালী যোনে নেজানে মই আপোনাক এটা ইনচিডেণ্ট ক'ম যেতিয়া আমি এৱেৰনেছৰ কাৰণে ফিজিকেল ছেশ্যনছো লৈ আছিলোঁ অফলাইন তেতিয়া এজন ল'ৰা আহিলে গোটেই ছেশ্যন হোৱাৰ পিছত ছোৱালীকেইজনীয়ে নিজৰ প্ৰব্লেম মোৰ লগত শ্বেয়াৰ কৰিলে ল'ৰাটোৰ লগত যেতিয়া কথা পাতিলোঁ বহুতে শ্বেয়াৰ কৰা নাই তাৰপিছত ছাইডত এজন ল'ৰা আহি মোক তাৰ ছিটুৱেশ্যনটো ক'লে যে চাইবাৰ ষ্টকিং হৈ আছিলে তাৰ এজনী ছোৱালীয়ে চাইবাৰ ষ্টক কৰি আছিলে এণ্ড সি যেতিয়া তাৰ ফ্ৰেণ্ডছৰ মাজত এইবোৰ শ্বেয়াৰ কৰিছে মানে সেই কৰি ধেমালিয়ে মানে ফ্ৰেণ্ডছে মানে এই কৰিছে জোক কৰিছে ভালে কথা ছোৱালীয়ে তোক ফ'ল' কৰি আছে তো এনেকুৱা তেওঁ ভাল পোৱা নাছিল হয় তেওঁ ভাল পোৱা নাছিলে তেওঁ নাজানে কি কৰিব লাগে চ' ইমান ল'ৰা ছোৱালী আছে ইয়াং পিপল আছে যোনে নাজানে কি কৰিব লাগে তো সেইকাৰণে আমি ঘৰৰ পৰা আমাৰ এৱেৰ্ড ভলেণ্টিয়াৰ্ছেতো ঘৰৰ পৰা ষ্টাৰ্ট কৰিবই বাট সেই মাছ এৱেৰনেছো দৰকাৰ আপুনি বৰ গুৰুত্বপূৰ্ণ কথা এটা ক'লে মই ইয়াতে এটা প্ৰশ্ন সুধি থওঁ আমাৰ যিমানখিনি লেজিছলেশ্যন আছে হয় লেজিছলেশ্যনবোৰ বহুখিনি লেজিছলেশ্যন জেণ্ডাৰ নিউট্ৰেল নহয় হয়নে বহুখিনি জেণ্ডাৰ নিউট্ৰেল নহয় ফিমেল স্পেচিফিক হয় সময় আহি পৰিছে নেকি আজিৰ সময়ত শিশুসকলৰ ক্ষেত্ৰতো ল'ৰাই যদি আজিৰ তাৰিখত যদি কিবা তেনেকুৱা সমস্যা ফেচ কৰে ইমান গুৰুত্ব সহকাৰে লোৱা নাযায় ছোৱালীয়ে ফেচ কৰিলে ষ্ট্ৰং লেজিছলেশ্যন আছে থাকিবও লাগে গতিকে জেণ্ডাৰ নিউট্ৰেল হোৱাটো বিচাৰে নেকি অফক'ৰ্ছ প্ৰচেছটো আৰম্ভ হৈছে আৰু বহুত আপোনাৰ এক্সবোৰক মানে ন জেণ্ডাৰ নিউট্ৰেল কৰাও হৈছে কথাটো মানে এতিয়া বহুত বস্তু ৰিভিল হৈ আছে সেইকাৰণে মানে আমিও সেইটো মানে মই যেনেকৈ শ্বেয়াৰ কৰিলোঁ আপোনাৰ লগত যে ল'ৰাৰ লগতো হৈছে ৰাইট চাইবাৰ বুলিড তো কথাটো হ'ল যে পাৰ্চেণ্টেজটো ছোৱালীৰ বেছি ল'ৰাহঁতৰো আছে মানে সেই ভিতৰত সোমাই আছে বিকজ শ্বেয়াৰ কেনেকৈ কৰিব সেই মানে ন পেইনটো দেখাব নিদিয়ে বাট আই উইল চে ডেট আমি যেতিয়া এই গোটেই আমি কেম্পেইনটো কৰিছিলোঁ এৱেৰ কৰিছিলোঁ বিলিভ মি বহুতে খুলি কৈছে আমাৰ ছাৰ্ভেটো ৰেছপণ্ডেণ্ট মেল ৰেছপণ্ডেণ্টছে শ্বেয়াৰ কৰিছে যে আমাৰ লগত এইটো হৈছে আপোনালোকে ছাৰ্ভেটো ফিজিকেলি তেওঁলোকক লগ পাই কৰিছিলে নে নহয় আমি এটা অনলাইন প্লেটফৰ্ম ইউজ কৰিছিলোঁ ইণ্টাৰেক্টিভ প্লেটফৰ্ম ইউনিচেফৰ দ্বাৰা সেইটো মানে কৰা হয় চ' ইউ ৰিপৰ্ট বুলি তাতে আমি কি কৰিছিলোঁ কুইজ এটা কৰিছিলোঁ সেইটো কুইজো হয় লগতে এৱেৰনেছো মানে আমি তাৰ থ্ৰুদি দিছিলোঁ বহুত চিম্পল আপুনি ইনষ্টাগ্ৰামত আছে আপুনি হোৱাটছএপত আছে টেলিগ্ৰাম য'ত ইয়াং পিপল আছে য'ত কমফৰ্টেবল ফিল কৰে আপোনালোকে সেই প্ৰসংগটো ইতিমধ্যে পূৰ্বী মেমে কৈছে আপোনালোকে এটা চেম্পলিং কৰিছিলে তাৰ পৰা এটা আপুনি ফেনমেনা এটা গম পালে ইমানখিনি পাৰ্চেণ্টেজে চাইবাৰ বুলিং ফেচ কৰি ইমান পাৰ্চেণ্টেজৰ কৰ্প'ৰেল পানিছমেণ্ট হয় নাও হোৱাট ইজ এ ৱে আউট হোৱাট ইজ এ সলিউশ্যন উই হেভ ভলণ্টিয়াৰ্ছ দে উইল অৰ্গেনাইজ such campaigns they will go to schools they will go to colleges they will organize campaigns meetings etc and aware people that is the solution you're talking about NSS UNICEF are involved the two organizations are involved so that is fine bhal kam hoise korise but in case of Bansika what she faced that's a crime Bansikae আজি তাৰিখত কোনবা এটা লৰাই Bansikaক অপশন ফটো পঠিয়াইছে Bansikae আজি তাৰিখত এটা পৰিবেশ পাব লাগিছিল she has all the right to have a system whereby she can go to the cops and file a complaint and that guy should be behind bars হেইটো এনচিওৰ কেনেকৈ হ'ব মই হেইটো জানিব বিচাৰিছোঁ হেইটো এনচিওৰ কেনেকৈ হ'ব হয়নে নহয় বাৰিছ হয় মই আমাৰ ৰিড্ৰেচেল মেকানিজম যোনটো এক্সিষ্টিং ৰিড্ৰেচেল মেকানিজম সেইটোৰ অলপ ক'ব বিচাৰিছোঁ তাৰ আগতে মই এটা বস্তু গুৰুত্বপূৰ্ণভাৱে সকলোৰে আগত ক'ব বিচাৰিছোঁ সেইটো হ'ল যে আমাৰ যে মেমহঁতে ক'লে যে আমি ইউ ৰিপৰ্টৰ গোটেই প্ৰচেছটো কৰিলোঁ তাৰপিছত যোনখিনি ডেটা কালেক্ট হৈছিলে ডেটা কালেক্ট হোৱাৰ পাছত আমি সেই ডেটাখিনিৰে এখন এজেণ্ডা অসমৰ সকলো ইউথৰ কাৰণে এখন এজেণ্ডা তৈয়াৰ কৰিছোঁ আৰু সেই এজেণ্ডাখনক আমি নাম দিছোঁ দ্য ইউথ ডিমাণ্ড চাৰ্টাৰ বুলি সেই ইউথ ডিমাণ্ড চাৰ্টাৰখন আমি এতিয়া গভৰ্ণমেণ্টৰ যোনবোৰ অথৰিটিজ আছে বিষয়াসকল বা চৰকাৰৰ যোনবোৰ মন্ত্ৰীসকল সিহঁতৰ আগত দাঙি ধৰিছোঁ লগতে ইয়াৰে এটা আমি বিশেষকৈ 3টা পইণ্ট আছে তাৰ 3টা এটা হ'ল কৰ্প'ৰেল পানিছমেণ্ট যোনটো শাৰীৰিক শাস্তি এটা হ'ল আপোনাৰ চাইবাৰ বুলিং অনলাইন উৎপীড়ন আৰু 3 নম্বৰটো হ'ল যোনটো বহুত এমফেচাইজ কৰিছোঁ আমি একচুৱেলি সেইটো হ'ল আপোনাৰ ষ্ট্ৰেংথেনিং ৰিড্ৰেচেল মেকানিজম এতিয়া কাৰোবাৰ লগত এটা ঘটনা হৈ গ'ল সেইটো কেনেকৈ ৰিড্ৰেচেল কৰিব সেইটোৰ বিষয়ে মই অলপ ক'ম
এতিয়া কিছুদিন আগতে এই দুৰ্গা পূজাৰ আগতে একচুৱেলি মোৰ অৰুণাচলৰ এজনী বান্ধৱী আছে, তাইৰ ইনষ্টাগ্ৰাম একাউণ্টটো হেক কৰি লৈছে কোনোবাই, হেক কৰি কিনে তাইক পইচা দাবী কৰিছে। বেলেগ বেলেগ যোনবোৰ চিনাকি সিহঁতক কৈছে কি মোৰ বহুত সাংঘাতিক এটা বিপদ আহি পৰিছে, মোৰ পইচা অলপ লাগিছিলে, মই এসপ্তাহ পিছত দি দিম, মানে বহুতো অশান্তি কৰিছে। আৰু তাই এতিয়া অসমীয়া ক'ব নাজানে, হিন্দীও ইমান ভালকৈ ক'ব নাজানে, তাই মোক আহি ক'লে এনেকুৱা হৈছে, মোক অলপ সহায় কৰি দিবা নেকি? মই ক'লো কি নিশ্চয়। আৰু মই এজন এক্টিভ NSS ভলেণ্টিয়াৰো হয়, আৰু সেই ভলেণ্টিয়াৰ যে হয় সেইটো ৰূপেও মানে অলপ আহি গৈছে যে মই সহায় কৰিব লাগিবই তাইক। আমি পুলিচ ষ্টেচন গ'লোঁ, পুলিচ ষ্টেচনত যোনবোৰ পুলিচৰ বিষয়াবোৰ আছিলে সিহঁতে আমাক ক'লে কি তোমালোকে এতিয়া এখন কমপ্লেইন লিখি দিয়া, আৰু সেইখন আমি পিছত গৈ আমাৰ ইয়াতে চাইবাৰ ক্ৰাইম হয় ন, চ' চাইবাৰ চেল ইয়াতে না, আমি পিছত এই আপোনাৰ কমপ্লেইনখন চাইবাৰ যোনটো অফিচ হেড অফিচ তাতে লৈ যাম, তাতে তোমালোকে পিছত FIR নম্বৰটো পাই যাবা। আমাক এচিয়ৰ কৰিছে, আমাক কৈছিল কি তোমালোকে FIR নম্বৰ পাবা, কিন্তু এসপ্তাহ হৈ গ'ল, এসপ্তাহতকৈ বেছি হৈ গ'ল, আমি FIR নম্বৰটো নাপালোঁ। সেইটো ফাইনেন্সিয়েল ক্ৰাইম, সেইটো বহুত হৈছে, ফাইনেন্সিয়েল ক্ৰাইম বহুত হৈছে। কোনোবাই কাৰোবাৰ পৰা এনেকুৱা বহুত টকা লুটি নিয়াৰ কেছ সদায় হৈ থাকে। বাট যিটো চাইবাৰ বুলিং হয় আপোনালোকে ফেচ কৰে, বা বঞ্চিকাই যিটো ষ্টৰি নেৰেট কৰিলে, অৰ্ডিয়েলটো নেৰেট কৰিলে, এতিয়া আপুনি পুলিচ ষ্টেচনলৈ গ'ল, তাৰপিছত মই কৈ আছোঁ, তাৰপিছত এইখিনি হৈ গ'ল, আমাক ট্ৰেকিং নম্বৰটো নিদিলে, মানে FIR নম্বৰটো নিদিলে, যাৰ কাৰণে আমি ট্ৰেকিং কৰিব নোৱাৰিলোঁ। এইটো ট্ৰেকিং ছিষ্টেম এটা আছে অলৰেডি, এক্সিষ্টিং ছিষ্টেম আছে, আমি ট্ৰেকিং কৰিব নোৱাৰিলোঁ। ট্ৰেকিং কৰিব নোৱাৰাৰ বাবে আমি এই গোটেই কেছটোৰ পৰা যোনটো আমি মানে প্ৰগ্ৰেছ চাব খুজিছিলোঁ সেইটো প্ৰগ্ৰেছ একো নাপালোঁ, এইখিনি হৈ গ'ল। তাৰপিছত এইখিনিক আমি এড্ৰেছ কৰিবৰ কাৰণে বেলেগ কিছুমান অল্টাৰনেটিভছো আছিলে, বেলেগ কিছুমান উপায়ো আছিলে। আৰু এইখিনি মই আৰু এটা কথা ক'ব বিচাৰিছোঁ যে মই গভৰ্ণমেণ্টৰ যোনটো এক্সিষ্টিং ফেচিলিটি, যোনবোৰ ফাংচনেলিটি আছে সেইবোৰৰ মই ডাউট কৰা নাই, মই একেবাৰে ডাউট কৰা নাই, ব্লেমো কৰা নাই, কিয় কাৰণে বহুত বেছি হেক্টিক হয় সেইটো ময়ো জানো, চ' সেইটো মই ডাউট কৰা নাই, কিন্তু এই গোটেই বস্তু শক্তিশালী কৰাৰ যোনটো প্ৰয়োজনীয়তা সেইটো লাগে। মোৰ কথাটো হৈছে চাগৈ মই আপোনালোকৰ পৰা জানিব বিচাৰিম, কপছ পুলিচ ষ্টেক হোল্ডাৰ হ'ব লাগে সমগ্ৰ প্ৰক্ৰিয়াটো, পুলিচকো চেঞ্চিটাইজ কৰিব লাগে। কি ভাবে বঞ্চিকা, হোৱাট ডু থিংক এবাউট ইট, হাউ টু ইনভলভ কপছ এণ্ড হাউ টু চেঞ্চিটাইজ দেম? মোৰ 1 মিনিট সময় আছে, 1 মিনিটত মই বিৰতি ল'ব লাগিব। I'll come back to you again, but what do you think about it? Yes, this topic should be sensitized among cops, even among parents and children. Cyberbullying happens in everyday life because with the use of internet, now everybody has access to smartphones. So this topic should be more openly discussed about. Like, thank you for giving us this medium, because nowadays even news channels don't address this topic. This topic, if we talk more about it, this topic would come in the limelight and people would know more about it. Like there are very solutions. Even UNICEF introduced the Shishu Mitra program. But the thing is, when we go on internet, we search about this process. There are a lot of articles, but the apps are not the user friendly. We don't know, the issue is all complicated. So our request to cops is that they make it more user friendly, and we can this way we can monitor the redressal system. The application should be user friendly and cops should be friendly. Can I add something here? মই বিৰতি ল'ব লাগিব। Yeah, very quickly. Actually, adding up to her, Assam Police partner কৰিছে মেটাৰ লগত, শিশু মিত্ৰ আসাম পুলিচৰ প্ৰজেক্টটো ইউনিচেফৰ লগত পাৰ্টনাৰ কৰিছে। হয়, সেইটো বিষয়ে মই ইউনিচেফৰ লগতে হয়, লগতে আসাম পুলিচে খুব ভাল খবৰ, আমাৰ আসাম পুলিচে বহুত কাম কৰি আছে চাইবাৰ চিকিউৰিটিৰ ওপৰত, বাট আসাম পুলিচে ৰিচেণ্টলি মেটা কোম্পানীৰ লগত আপোনাৰ পাৰ্টনাৰ কৰিছে ফৰ এৱেৰনেছ। চ' ট্ৰেইনিং প্ৰগ্ৰামছ, এইবোৰ বিভিন্ন ধৰণৰ প্ৰগ্ৰামছ হ'ব to not just aware people but for their awareness as well. হয়, মই এটা বিউটি ল'ব লাগিব। থুলমূল কথাটো হৈছে চাইবাৰ বুলিং প্ৰতিহত কৰাৰ উপায় ইণ্টাৰনেট কাট অফ কৰা নহয়, কিশোৰসকলক মোবাইল ফোন ব্যৱহাৰ কৰিবলৈ নিদিয়াটো নহয়। আমি এনেকুৱা এটা পৰিৱেশৰ সূচনা কৰিব লাগিব য'ত শিশুসকল, সেই কিশোৰসকল বা কিশোৰীসকল চাইবাৰ বুলিঙৰ সন্মুখীন নহয়, আৰু যিসকল যি চক্ৰই তেনেধৰণৰ কাম কৰে তেওঁলোকে যাতে শাস্তি পায়। আই হোপ ইউ আণ্ডাৰষ্টুড, মই কি ক'লোঁ বুজিলে নহয়? কিন্তু তাৰ কথাটো হৈছে এই চাইবাৰ বুলিং গোটেই বস্তুটোত ইণ্টাৰনেশ্যনেল বহুত চক্ৰ জড়িত হৈ আছে, গতিকে বস্তুটো যিমানেই সহজ যেন দেখি বস্তুটো ইমান সহজ নহয়, জটিল। কিন্তু ইণ্টাৰনেশ্যনেল কিছুমান ক্ৰিমিনেলো গোটেই
প্ৰচেছটোত জড়িত হৈ থাকে সো আমি আৰু কথা পাতিম এটা বিৰতি ল'ব লাগিব বিৰতিৰ পিছত আমি দুইটা বিষয় কৰ্পোৰেল পানিশমেণ্ট আৰু সাইবাৰ বুলিং দুইটা বিষয়ৰ ওপৰত আৰু কিছু আমাৰ হৈতে যিসকল তৰুণ সংযোগ হৈ আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম 10 মিনিটমান সময় পাম কিন্তু এই মুহূৰ্তত মই এটা বিৰতি ল'ব লাগিব শীঘ্ৰে ঘূৰি আহিম সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ দশমুখ থকা ৰাৱণ আমি দেখুৱাইছোঁ ইয়াতে এইসমূহ পৰিধান কৰি তেওঁলোকে বিৰাটে সুন্দৰকৈ পৰিৱেশন কৰে বিৰাটে সুন্দৰকৈ মঞ্চত তেওঁলোকে ৰূপায়ণ কৰে মুখাশিল্প আৰু মুখাশিল্পৰ সমান্তৰালকৈ মাজুলীৰ যিহেতু প্ৰতিখন সত্ৰৰ পৰা আমি নিউজ 18 দৰ্শকক দেখুৱাই আহিব চেষ্টা কৰিছোঁ কেনেধৰণে তেওঁলোকে ৰাস উদযাপন কৰিবলৈ চেষ্টা কৰিছে এয়া ব্যতিক্ৰম সামগ্ৰীখন ব্যতিক্ৰম কাৰণ ইয়াত মুখাশিল্পৰে তেওঁলোকে দেখুৱাবলৈ চেষ্টা কৰে মুখাশিল্পক দাঙি ধৰিবলৈ চেষ্টা কৰে আৰু প্ৰত্যেকে বিৰাট সুন্দৰকৈ পুৱাৰে পৰা ব্যস্ত থকা দেখিবলৈ পোৱা গৈছে আমি আনগৰাকীক দেখিছোঁ ইতিমধ্যে মুখা লৈ সাজু হৈছে তেখেত এয়া হনুমানৰ মুখা লৈছে যে হনুমানে কথা ক'ব পাৰিবতো আজু তেওঁলোকক চাৰা বনাই কাক নেৰাৰ কথা কৈছে মানে হয় মানে বালি সুগ্ৰীৱ আৰু তেখেতৰ মানে যুদ্ধ যেতিয়া বালি আৰু সুগ্ৰীৱৰ মাজত যুদ্ধ হয় তেতিয়া বালিয়ে হয়তো সুগ্ৰীৱক কয় আৰু সুগ্ৰীৱে বালিক কয় এইটো বচন ৰামায়ণৰ মানে সীতাহৰণ ৰাৱণ বন নাটকৰ মানে দৃশ্য হয় এইসমূহ বিৰাট সুন্দৰকৈ পৰিধান কৰিব পাৰে একো অসুবিধা নহয় ধুনীয়াকৈ মুখাখন লগালেই হৈ যায় আপোনাৰ লগালে এনেকৈ আপোনাৰ পিন্ধিব পাৰি মোৰে অজানি ভুলৰ বাবে মোক ক্ষমা কৰিব খোজে জন্মিলে মৰিব লাগে নীতি চিৰন্তন তাৰ মাত্ৰ অজাপিছা দুদিন আমাৰ এতিয়াতো চিন্তা কৰি কোনো লাভ নাই দুখ নপৰিব মহাৰাজ ঈশ্বৰৰ বিচাৰত আমি সকলো পাই আছো আমি আপোনাক ঠিক এয়া বংশী গোপাল নাট্য মন্দিৰ ঈশ্বৰে আপোনাক মংগল তহঁতক অন্ধকাৰ পোতাখনত নিক্ষেপ কৰিছিলো মই সেই তথ্যকাৰী নিষ্ফলৰ হেতু কিন্তু সকলো মিছা হৈ গ'ল এতিয়া তহঁতৰ বংশৰ তহঁতৰ ওপৰত অত্যাচাৰ শেষ হৈছে নিজ জীৱনত গৈ আনন্দৰ জীৱন কটা গৈ অপৰাধী নকৰিবা মোক অনুতাপে দহিছে হৃদয় কিদৰে বুজা মোৰ হৃদয়ৰ দাৰুণ বেদনা তোমাৰ হৃদয়ৰ ব্যথা নালাগে দেখুৱাব মোক প্ৰাণে মোৰ নহয়ে কদাপি আশীৰ্বাদ কৰা দাদা দুখময় সংসাৰতে পুনৰ কষ্ট নাপাওঁ কদাপি সকলো বচাই তোমালোকৰ ওপৰত কংসৰ অত্যাচাৰ শেষ হৈছে এতিয়া মই কংসৰ দৃষ্টি কেৱল সেই দানৱীৰ ওপৰত সেনাপতি মহাৰাজ এওঁলোকক তুমি যোৱাৰ ব্যৱস্থা কৰি দিয়া माटी आमार रास्ता आमार गाड़ी कुमार इलेक्ट्रिक रिक्शा चले ज्यादा अच्छी कमाई का वादा Kumar Engineering, exceeding expectations. নমস্কাৰ প্ৰিয় দৰ্শক বিৰতিৰ পিছত সকলোকে স্বাগতম জনাইছো আমাৰ সৈতে 13 মিনিট মান আছে দুটা অতি গুৰুত্বপূৰ্ণ বিষয় এটা হৈছে কৰ্পোৰেল পানিশমেণ্ট এটা হৈছে সাইবাৰ বুলিং আমাৰ সমাজত
যি শাৰীৰিক উৎপীড়ন আমাৰ শিশুসকলে ফেচ কৰে সন্মুখীন হয় কেতিয়াবা শাৰীৰিক উৎপীড়ন পিতৃ-মাতৃৰ পৰা সন্মুখীন হ'বলগীয়া হয় কেতিয়াবা শিক্ষকৰ পৰা সন্মুখীন হ'বলগীয়া হয় আমাৰ সমাজখন যথেষ্ট জটিল কেতিয়াবা কেতিয়াবা যি আমাৰ সমাজত চলি আছে বৰ্ণ বৈষম্যৰ ভিত্তিটো কেতিয়াবা আমাৰ শিশুসকলে কিছু তেনে ধৰণৰ শাৰীৰিক বা মানসিক উৎপীড়নৰ সন্মুখীন হয় আপোনালোকে সকলোৱে চাগৈ অৱগত বা আপোনালোক সকলো যেহেতু অসমৰ ইউ মাষ্ট বি এৱেৰ অফ আৱাৰ সোসাইটি দি nuances of our society so how deeply it is divided in terms of race in terms of culture in terms of in terms of economy in terms of many other aspects so যেতিয়া এখন স্কুল থাকে when there is a school that's a public place so students from all sectors of this all sections of the society they come to the school so they have a mixed peer group so in that situation in that ecosystem of school inside a classroom a teacher has to be that much sensitive enough that he or she gives equal treatment to everyone isn't it so এনেকুৱা এখন জটিল এক পৰিবেশত আমি আজি যি সাইবাৰ বুলিংৰ কথা কৈ আছো কৰ্পোৰেল পানিশমেন্টৰ কথা কৈ আছো কেতিয়াবা এনেকুৱা হ'ব পাৰে শিক্ষকে এজন ছাত্ৰক সেই বিশেষ বৰ্ণৰ হোৱাৰ কাৰণে সেই বিশেষ সেকশনৰ হোৱাৰ কাৰণে সোসাইটি পানিশ কৰিছে এনেকুৱা হ'ব পাৰে গতে আপোনালোকৰ হাতত এটা ডাঙৰ দায়িত্ব আছে given the complex situation of our society you have a great responsibility based upon you by NSS and by UNICEF so I am keeping it open speak from yourself কি কৰিব পৰা যায় understanding the nuances of our society deep complex nuances of our society Boris হয় মই বিৰতিৰ আগতে কৈছিলো মোৰ এজনী বান্ধৱীৰ কথা অৰুণাচলৰ এতিয়া গুটেখিনি হৈ গল আমি ট্ৰেকিং নম্বৰটো নাপালো তাৰ পাছত তাইক যোনে হেকাৰ আছিল যোনজন হেকাৰ আছিল হেকাৰজনে দাবী কৰিছে কি তোক যদি তোৰ একাউণ্টটো উভতাই লাগে তই ভিডিঅ' এটা ৰেকৰ্ড কৰি পঠাই দে এটা সাৰ্টেন বস্তু এটাক এন্ডৰ্স কৰি কিনে প্ৰমোশন কৰি কিনে সো তাৰ উপায় নাছিলে যেহেতু যোনটো এক্সিষ্টিং ফাংচন আছিল সেইটো অলপ ডিলে কৰি আছিলে ট্ৰেকিং কৰিব পৰা নাছিলো আমি তাই পঠাই দিব লগা হ'ল এই গোটেই বস্তুটো আমি ৰখাব পাৰিলো হয় যদি আমাৰ তাতে এটা ফাষ্ট ট্ৰেক সিস্টেম থাকিলে যেনেকৈ আমি এতিয়া পাছপোৰ্ট আপুনি নৰ্মেলি পাব যদি আপোনাৰ ইমাৰ্জেন্সি আপুনি তৎকাল ভাৱতে পাব হেনেকৈ যদি আমি এটা সিস্টেম আনিব পাৰো কি হয় বোলে আমাক লাগে ইটাই কিবা কৰিব মন আমি ফাষ্ট ট্ৰেক সিস্টেমটোৰে সহায় ল'ব পাৰো আৰু মই ক'ব বিচাৰিছো যে তাই যদি সেই দিনাই যোনদিনা তাৰ একাউণ্ট হেক হৈছে হেক হোৱাৰ দিনাই যদি তাই এপ্ৰোচ কৰিলে অথৰিটিছে সেই একাউণ্টটো নামাই দিলে হ'ল তেতিয়া আমি এই গোটেই বস্তুক ৰখাব পাৰিলো হয় লগতে আমাৰ এটা অল্টাৰনেটিভ আছিলে শিশু মিত্ৰ অসম গভৰ্ণমেণ্ট আৰু অসমৰ পুলিচ আৰু অসম আৰক্ষী আৰু ইউনিচেফৰ মাজত এটা টাই আপ হৈছিলে সেইটোৰ অন্তৰ্গতত আপোনাৰ শিশু মিত্ৰ প্ৰগ্ৰেমটো আনা হৈছিলে আৰু এইটোত আপোনাৰ যোনখিনি পুলিচিং সিস্টেমটো সেইটো চাইল্ড ফ্ৰেণ্ডলি বনোৱাৰ এটা প্ৰচেষ্টা চলিছিলে 1000 জন পুলিচ অফিচাৰছক ট্ৰেইনিং দিছিলে কিন্তু এতিয়া যদি আমি চাওঁ বহুতে জানিব পাৰি এইটো কথা কিন্তু মই সেইনা সহায় বিচাৰিছিলো অনলাইন বিচাৰিছিলো কিন্তু অনলাইনত আপোনাৰ টুইট কেইটামান আৰু আৰ্টিকেলৰ বাহিৰে একো নাপালো এইটো হৈ গ'ল পুলিচে আৰু কাম কৰিব লাগে মই পুনৰ চেষ্টা কৰিম পুলিচে আৰু কাম কৰিব লাগিব শিশু মিত্ৰ ইউনিসেফৰ ইনিচিয়েটিভ এটা আছিল য'ত অসম পুলিচ ইনভলভ হৈ আছিল উদ্দেশ্যটো হৈছে আমাৰ পুলিচ ষ্টেচনবোৰ চিলড্ৰেন ফ্ৰেণ্ডলি হিচাপে গঢ়ি তোলা কিন্তু the cops are from the same society so they jodi parents ko sensitize koribo lage cops are even their parents also their father their mother also if we need to sensitize our parents we need to sensitize the cop moi wansika apunar sole ahibo bisem as I said this is an open session moi koiswe understanding nuances of our society the complex deep nuances of society how to go about it karon eta dangor responsibility apulokok dia hoise So we all know that the problem of cyberbullying has started with technology and so I think that if we use technology as a means to raise awareness about it we have all discussed how important it is to raise awareness about the same so this can be done through using the help of NSS volunteers or anybody or any children in general if we create videos to raise awareness about the same and how important an issue this is and if the government helps us to promote these videos among the general people through social media platforms and other technologies so this can be a great means to raise you need a push from the government acha you can acha in a way government or logote tie up koriye bibhinno karjosi শিশু মিত্ৰ কাৰ্যসূচী কৰা হৈছে but then you need some more push from the government yes because more government can help us promote this thing in a more better way and in a greater degree so that is why if government helps us media and social media platforms bro ব্যবহাৰ কৰিব পাৰে the social media platforms also can be used India কি ক'বলগীয়া আছে So I'll talk about corporal punishment. The corporal punishment is a big issue and very few people know about it. So the solutions can be done. We can include what is corporal punishment in the textbooks to aware the children. From that way we can
at least aware the children from the very first stage. You said what is corporal punishment, you need to aware. You tell in front of our camera to viewers what amounts to corporal punishment. What amounts yeah, to yeah, corporal punishment. Exactly. So corporal punishment is like any punishment which is harming you physically and coming to the present context, which is harming you mentally also, emotionally also. Quickly give one, two examples. Example, if your teacher is harassing you, if your teacher is beating you in your class just because you got lower marks in your any subject, or just because you didn't able to pass the exam, that's not the way to beat or harass someone mentally, to make them understand. There are so many ways to make them understand that it's not necessary to beat them, to make them discipline. So there can be many ways. As Sandhya said rightly, she pointed out rightly, horu eta kiba uddesho siddhi karone horu eta soru hishuk mora soru corporal punishment hobo pare aru ami biroto thakibo lage. Yar immediate consequence na thakilo yar kintu ji future ramification consequence here kintu bor thik nohoy. Egoraki hishur jotheshto probabito hoy yar jar probab এই শিশু আৰু কিশোৰগৰাকী বহু দিনলৈকে এডালহুডতো থাকি যায় বা সেয়া তাৰ আত্মপ্ৰকাশ ঘটে। মই আপোনাৰ ওচৰলৈ যাব বিচাৰিম। মই যেহেতু কৈছিলোঁ ওপেন সেশন কি ক'ব বিচাৰিব? মই আপোনাৰ চাইবাৰ বুলিঙৰ ওপৰত কৈ আছোঁ। চাইবাৰ বুলিং কি হয়, আপোনাৰ অনলাইন যিটো বুলি হয়, তো চাইবাৰ সেইটোকে হয়। কাৰণ চক মেক্সিমাম কেচেছত কি হয়, যেতিয়া কোনোবা চাইবাৰ বুলিড হয়, একটা মানে যোন ভিক্টিমজন তেখেতক কোনোবা ফেক একাউণ্ট পাহে মানে কৰা হয়। লাইক যদি কোনোবা ইনষ্টাগ্ৰামত আছে, তেখেতক কোনোবাই কিবা মেছেজ কৰিছে বা টেক্সট কৰিছে বা কমেণ্ট কৰিছে, তো তেখেতৰ কি হয়, এনৰ্মাছ হৈ থাকে গোটেই মানুহজন। ছাপ'জ মই তেওঁক বেয়াকৈ ক'লোঁ মোৰ ফেক একাউণ্ট ইউজ কৰি পিনি যে তুমি দেখিবলৈ বেয়া, মই তেওঁ ফটোখনত কমেণ্ট কৰিছোঁ যে তুমি দেখিব বেয়া, তোমাৰ ছেফ বেয়া, এনেকৈ তেনেকৈ কমেণ্ট কৰিছোঁ। তো তেখেতে ক'ৰবাত নহয় ক'ৰবাত সেই মানুহজনৰ হাৰ্ট হৈছে ফিলিংছ। যে মোৰ লগতে পাৰ্চনেলি হৈছে, যেতিয়া মই ফটো এখন আপলোড কৰিছিলোঁ, চামন কমেণ্টেড কি তোমাৰ দেখিব বেয়া, এনেকৈ মোক বহুত ফিজিকেলি মানে মোক কৈছে। তো তেতিয়াবা মোক কি হৈছিলে, মই ফটো আপলোড কৰিবলৈ মানে ভাবিব লগা হৈছিল যে মই ফটোখন আপলোড কৰিলে আকৌ কোনোবাই কিবা কৰি দিব নেকি, লাইক সেইটো টাইপ অফ থিংকিং আহি গৈছে। হৈছে ফেক একাউণ্টৰ যিটো প্ৰব্লেম, এইটো বিৰাট হিউজ প্ৰব্লেম ফেক একাউণ্টৰ। এতিয়া ফেক একাউণ্টৰ সমস্যাৰ যি সন্মুখীন হয়, ফেক একাউণ্ট বন্ধ কৰাৰ কামটো পুলিচৰ, কিন্তু ফেক একাউণ্টৰ পৰা তেনেধৰণৰ যি বুলিৰ সন্মুখীন হয়, যিসকলে সন্মুখীন হৈছে, ভিক্টিম হৈছে, তেওঁলোকক বুজোৱাৰ কামটো আপোনালোকৰ, হয়নে নহয়? মই ঠিকেই কৈছোঁ নে? তো এতিয়া ফেক একাউণ্টছবিলাক ক্ৰিয়েট কিয় হৈ আছে, মানে চাওক এতিয়া যদি কোম্পানী পইণ্ট অফ ভিউটো চাওঁ, কোম্পানীজবিলাকে বহুত ভাল কাম কৰি আছে যে তেখেতলোকে এমাউণ্ট প্ৰফিট জেনেৰেট কৰি আছে। কাৰণ এজ মাছ এজ ফেক একাউণ্টছ উইল বি ক্ৰিয়েটেড, ইউজাৰ্ছো এনেকৈ বাঢ়ি গৈ থাকিব। তো ইউজাৰ্ছ বাঢ়িলে যেতিয়া ইউজাৰ বেছ এটা বাঢ়িব, তো ডেফিনেটলি প্ৰফিটটো হ'বই। I got your point, but you won't get the chance to go to Elon Musk and make him understand that you are generating fake account. What you have to do is go to those victims, right? হয় নে নহয়? We are really thankful that আপুনি আমাক প্লেটফৰ্মটো দিছে, এটলিষ্ট তেখেতলোকৰ তাত যাব আমাৰ আমি পইণ্টটো, আমি যি ক'ব বিচাৰি আছোঁ তেখেতলোকক। এক্সেক্টলি সেই কম পইণ্টটো যাব ক'ব বিচাৰিছে, যিসকল ভিক্টিম হৈছে তেওঁলোকক সহায় কৰাটোৱে মই যিটো বুজি পাইছোঁ আপোনালোকৰ দায়িত্ব, বা মেম বা ছাৰে সেই দায়িত্ব আপোনালোকক দিছে, বা অৰ্গেনাইজেশ্যন দিছে। হিমাক্ষী, কুইকলি। ইউনিচেফ, ৱে ফাউণ্ডেশ্যন আৰু আমাৰ NSSৰ সহযোগত আমি যিটো আজি ইউথ ডিমাণ্ড চাৰ্টাৰৰ আণ্ডাৰত আমি ইয়াতে আহিছোঁ, আমি একচুৱেলি ইয়াতে ডিমাণ্ডছ কিছুমান পুট ফৰৱাৰ্ড কৰিছোঁ। তাৰে প্ৰথমটোতো আমি মাছ এৱাৰনেছ অলৰেডি আমি ডিছকাছ কৰিছোঁ। তদুপৰি মই আৰু এটা পইণ্ট মানে ইয়াতে ক'বলৈ বিচাৰিছোঁ, আমাক এখন প্লেটফৰ্মৰ খুব দৰকাৰ, এখন অ'পেন ডিছকাছ কৰা প্লেটফৰ্মৰ খুব দৰকাৰ। কি কাৰণে গভৰ্ণমেণ্টে ইছ্যুজবোৰৰ ওপৰত এক্ট কৰিবহে পাৰে, কিন্তু ইছ্যুজবোৰৰ ওপৰত এৱাৰনেছটো প্লেটফৰ্মত ষ্টেক হোল্ডাৰ কোন বিচাৰে আপুনি? প্লেটফৰ্মখন কেনেকুৱা, অনলাইন প্লেটফৰ্ম, ফিজিকেল প্লেটফৰ্ম কেনেকুৱা? আমাক এখন অ'পেন প্লেটফৰ্ম লাগে, য'ত আমি ডিৰেক্টলি আমাৰ মিনিষ্টাৰ্ছ, অফিচিয়েলছ, হায়াৰ আপছৰ লগত আমি ডিৰেক্টলি কণ্টেক্ট কৰিব পাৰোঁ। আমাক লেহেম গতিৰ প্ৰচেছটো নালাগে, যাতে মানে আমি এওঁক ক'ব লাগিব, তেওঁক ক'ব লাগিব, তাৰপিছত আমাৰ কমপ্লেইনটো লাষ্টত যাই পাব, তেনেকুৱা নহয়। আমাক এখন ডিৰেক্ট প্লেটফৰ্ম লাগে, য'ত ডিৰেক্টলি আমি কথা পাতিব পাৰোঁ। বিষয়বোৰ ফাষ্ট ট্ৰেক হয়, আৰু মোৰ বোধেৰে জুডিচিয়াৰীকো চাগৈ গোটেই বিষয়টোত ইনভলভ কৰিলে, বা জুডিচিয়াৰী নিজে যদি ইনভলভ হয়, তেতিয়া চাগে কিছু সুদুত্তৰ পোৱা যাব। মই আপোনাৰ ওচৰলৈ যাব বিচাৰিম। মই ভাবোঁ যে হিমাংশী যেনেকৈ কৈছে ঠিক তেনেকৈ গভৰ্ণমেণ্টে আমাৰ বহুতবিলাক আমাৰ কি কৰিছে, আমাৰ অফিচ দপ্তৰ বনাই থৈছে, কিন্তু টেবুলত ৱৰ্ক নকৰে বা চাইল্ড ফ্ৰেণ্ডলি নহয়। মই ভাবোঁ যে সেইবিলাকৰ ওপৰত গভৰ্ণমেণ্টে গুৰুত্ব দিয়া, যিবিলাক কিছুমানে কাম কৰিছে নাই কৰা, আৰু চাইল্ড ফ্ৰেণ্ডলি হয় নে নহয় সেইটোৰ ওপৰত গুৰুত্ব কৰে। মই সেইটোৱে মই ক'ব বিচাৰিছোঁ, চাইল্ড ফ্ৰেণ্ডলি হওক আমাৰ কাৰ্যালয়বোৰ, আমাৰ থানাবোৰ, আমাৰ যি ষ্টেক হোল্ডাৰ গোটেই প্ৰক্ৰিয়াটোৰ সৈতে জড়িত, চাইল্ড ফ্ৰেণ্ডলি হওক। মই মেমৰ ওচৰলৈ যাব লাগিব ভেৰি কুইকলি। মই এটাই মোৰ মানে মুদ্দা এটা উত্থাপন কৰিব বিচাৰিছোঁ, সেইটো হ'ল আমি এই গোটেই বস্তুবোৰ এটা বস্তু পাহৰি গৈ আছোঁ, সেইটো হ'ল চাইক'লজিকেল ষ্ট্ৰেছ, আৰু তাৰে আপোনাৰ সমাধান হ'ল কাউন্সেলিং।
আৰু কাউন্সেলিঙৰ কাৰণে আমাক এটা ফেচিলিটি লাগিব এতিয়া আপুনি কৰ্পৰেল পানিশমেণ্ট ফেচ কৰিছে আপুনি চাইবাৰবুলিং ফেচ কৰিছে এইটোত আমি মেণ্টেলি ষ্ট্ৰেছ বহুত পাওঁ আৰু এইটো কাৰণে কাউন্সেলিঙৰ যোনটো ফেচিলিটি সেইটো থাকিব লাগে আৰু এইটোৰ আমাৰ হেল্প কৰিব পাৰে NSSৰ যোনবোৰ ভলেণ্টিয়াৰ্ছ সিহঁতক মাষ্টাৰ ট্ৰেইনাৰ হিচাপে আমি ট্ৰেইন কৰিব পাৰোঁ আৰু সিহঁতে পিছত যোনবোৰ ভুগিছে এইবোৰ বস্তু সিহঁতক আমি কাউন্সেলিং দিব পাৰোঁ প্ৰিয় দৰ্শক মই অনুষ্ঠান সামৰিব লাগিব মোৰ সৈতে সংযুক্ত হোৱা কাৰণে সকলোকে ধন্যবাদ জনাইছোঁ এটা অন্য বিষয় আজি আলোচনা কৰিলোঁ আমি নিবিচাৰোঁ শিশুসকল তেনেধৰণে ভুক্তভোগী হওক এখন সুস্থ সমাজ গঢ়ি উঠক কাৰণ আজিৰ শিশু কালিৰ দেশৰ নাগৰিক আজি যদি আমি শিশুসকলক সুস্থ পৰিৱেশ দিওঁ কাইলৈ তেওঁলোক দেশৰ সুনাগৰিক হ'ব প্ৰিয় দৰ্শক অনুষ্ঠান সামৰিব লাগিব শুভৰাত্ৰি সাধাৰণ ষ্টীল